যে কোনোবাই যদি আপোনাক এনেকে মেসেজ পঠায় যে মই এক্সামত হেল্প কৰিব পাৰোঁ, মই চাকৰি কৰাব পাৰোঁ, বা মই আমুকক চিনি পাওঁ, মই এইটো জানো, মই সেইটো কৰি দিম, দিছ ইজ অল এ ফ্ৰড। এইটোত এ চৰকাৰত দেৰ ইজ ন' কুৱেশ্যন যে এনেকে কোনোবাই কৰিব পাৰে। আৰু ইমিডিয়েটলি আমি আপোনাৰ আইডেণ্টিটিটো কাকো ৰিভিল নকৰোঁ, থ্ৰু ছ'চিয়েল মিডিয়া, থ্ৰু টেলিফোন, থ্ৰু এনি আদাৰ মিনছ, থ্ৰু আমাৰ যিটো প্ৰেছৰ বন্ধুসকল ভণ্টিসকল আছে তেওঁবিলাকৰ থ্ৰু যদি ৰাইজে কেনেকৈ এনেকৈ খবৰ পায় আমাক দিয়ে, যেনেকৈ এইটো কেছ ছল্ভ হৈছে আমি কেছটো ছল্ভ কৰিম। আৰু ইতিমধ্যে মই আমাৰ যিমান কেণ্ডিডেট আছে চবক বেষ্ট অফ লাক কৈছোঁ, পঢ়াই কৰক আৰু ভালকৈ পৰিশ্ৰম কৰি পৰীক্ষাটো দিয়ক, এইবিলাক আৰম্ভণিতে ধৰা পৰিলে, চ' সি মানুহবিলাকক ফ্ৰড কৰিব পৰা নাই। এক্সামত কিবা খেলি মেলি হোৱাটো প্ৰশ্নই নাই। সেবা ইজ ৱৰ্কিং ভেৰি হাৰ্ড, চ' আমাক চবক সেৱাক ছাপৰ্ট কৰিব লাগে। এইটো যিটো প্ৰকৰণ হৈছে এইটো ভেৰি ইণ্টাৰেষ্টিং, বিকজ এই আমাৰ স্পেচিয়েল ডি জি পি ল' এণ্ড অৰ্ডাৰ জি পি সিং চাহাবে এটা মেছেজ পালে থ্ৰু আ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম, কোনোবা ল'ৰাই মেছেজ দিলে যে কোনোবা মানুহে এনেকৈ অফাৰ কৰি আছে যে এক্সামত হেল্প হ'ব আৰু আপুনি এক্সামৰ আগত আনচাৰ শ্বীটটো পাই যাব, মোক আমুক একাউণ্টত টকাটো দিব লাগে। চ' তেখেতে আমাৰ লগত শ্বেয়াৰ কৰিলে কমিশ্যনাৰেট লগত, তেখেতে বাকী ডিষ্ট্ৰিক্টৰ লগত শ্বেয়াৰ কৰিলে, স্পেচিয়েল ব্ৰাঞ্চ আৰু চি আই ডিৰ লগত শ্বেয়াৰ কৰিলে। চ' ইট ৱাজ এ গ্ৰেট টীম এফৰ্ট, আমাৰ ক্ৰাইম ব্ৰাঞ্চৰ মানুহ দিলোঁ উইথ দ্য টীম, আমি টেকনিকেল এনালাইচিছ কৰি কেইটামান নম্বৰ ওলালোঁ, এই নম্বৰৰ আমি লোকেশ্যন ওলালোঁ, তাৰপিছত কেইটামান লিংক ওলাল। চ' টীম এফৰ্ট আপুনি চাওকে কেইটামান লিংক ওলালে, হেলাকান্দিত এটা লিংক লোকেশ্যন আৰু লিংক ওলাল, আৰু নলবাৰীত দুটা লিংক ওলাল। চ' চবক মিলাই পেলাই যেতিয়া আমি গোটেই গুঠিটো চুলঝালোঁ, চ' যেতিয়া আমাৰ গোটেই মিষ্ট্ৰিটো ছল্ভ